नमस्कार मैं मजिद आपलोके चाबले आरम्भ करिছে আসামিজ অনলাইন হেল্প ইউটিউব চেনেল। বন্ধুসকল পলকতে চাওঁ আজি 9টা গুৰুত্বপূৰ্ণ খবৰ। বন্ধুসকল প্ৰথম খবৰটিও হৈছে মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডাৰী পৰীক্ষাৰ নম্বৰ মূল্যায়নক লৈ সমস্যাৰ সৃষ্টি হৈছে। অভাৱনীয় হাৰত বৃদ্ধি পাইছে ষ্টাৰ ডিষ্টিংশ্যন আৰু প্ৰথম বিভাগৰ সংখ্যা। কোভিড পৰিস্থিতিৰ বাবে শিক্ষা বিভাগে অনুষ্ঠিত কৰিব নোৱাৰিলে মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিক পৰীক্ষা। অৱশ্য চৰকাৰে গঠন কৰি দিয়া বিশেষজ্ঞ সমিতিৰ পৰামৰ্শ অনুসৰি মেট্ৰিক আৰু উচ্চতৰ মাধ্যমিকৰ মূল্যায়নৰ ব্যৱস্থা গ্ৰহণ কৰিছে শিক্ষা বিভাগে। পিছে বিশেষজ্ঞ সমিতিৰ পৰামৰ্শ অনুসৰি মূল্যায়ন কৰিবলৈ গৈ সমস্যাৰ সন্মুখীন হৈছে বৰপেটাৰ শিক্ষা বিভাগ। বিশেষকৈ একাংশ বিদ্যালয়ে শিক্ষা বিভাগৰ হাতত ছাত্ৰ ছাত্ৰীৰ যি নম্বৰ তালিকা দাখিল কৰিছে উক্ত নম্বৰ তালিকাক লৈ সমস্যাত পৰিছে বৰপেটাৰ শিক্ষা বিভাগৰ বিষয়াগৰাকী। শিক্ষা বিভাগৰ বিষয়াগৰাকীৰ মতে বিদ্যালয়সমূহত অভাৱনীয় হাৰত বৃদ্ধি পাইছে ষ্টাৰ ডিষ্টিংশ্যন আৰু প্ৰথম বিভাগ প্ৰাপ্ত ছাত্ৰ ছাত্ৰীৰ সংখ্যা। আনকি আটাইকেইটা স্থানপ্ৰাপ্ত ছাত্ৰ ছাত্ৰী যেন বৰপেটাতে আছে। তেনে এক অৱস্থাৰ সৃষ্টি হৈছে বৰপেটাত। ফলত বৰপেটাৰ প্ৰতিখন বিদ্যালয়ৰ প্ৰধান শিক্ষকসকলক শিক্ষা বিষয়ৰ কাৰ্যালয়লৈ মাতি আনি বিদ্যালয়ে পঠোৱা মূল্যায়ন পত্ৰ পুনৰ বিবেচনা কৰিবলৈ নিৰ্দেশ দিছে শিক্ষা বিষয়াই। ইয়াৰ ফলত প্ৰধান শিক্ষকসকলৰ সন্মুখীন হৈছে সমস্যাৰ। যেহেতু 2019 বৰ্ষৰ নৱম শ্ৰেণীৰ পৰীক্ষা আৰু দশম শ্ৰেণীৰ প্ৰি মেট্ৰিক টেষ্টৰ নম্বৰৰ আধাৰত ছাত্ৰ ছাত্ৰীসকলৰ মূল্যায়ন কৰা হৈছিল। সেয়েহে শিক্ষা বিষয়াই পুনৰ মূল্যায়নৰ বাবে দিয়া নিৰ্দেশক লৈ সমস্যাৰ সন্মুখীন হৈছে প্ৰধান শিক্ষকসকল। প্ৰধান শিক্ষকসকলে জনোৱা মতে 2019 বৰ্ষৰ নৱম শ্ৰেণীৰ বছৰেকীয়া পৰীক্ষা, দশম শ্ৰেণীৰ প্ৰি টেষ্ট আৰু ইণ্টাৰনেশ্যনেল এছেছমেণ্টৰ জৰিয়তে যি নম্বৰ তালিকা দাখিল কৰা হৈছিল উক্ত তালিকাখনত থকা ষ্টাৰ ডিষ্টিংশ্যন আৰু প্ৰথম বিভাগৰ সংখ্যা হ্ৰাস কৰিবলৈ বৰপেটাৰ শিক্ষা বিষয়াই প্ৰতিগৰাকী প্ৰধান শিক্ষকক দিয়া নিৰ্দেশক লৈ সমস্যাৰ সন্মুখীন হৈছে প্ৰধান শিক্ষকসকল। আনকি প্ৰধান শিক্ষকসকলে কিহৰ ভিত্তিত ছাত্ৰ ছাত্ৰীৰ মূল্যায়ন কৰিছিল সেই সম্পৰ্কে মন্তব্য কৰে। অন্যথা ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতৰ কথা ভাবি পৰীক্ষা অনুষ্ঠিত কৰাৰহে দাবী তোলে। বন্ধুসকল তাৰপিছৰ খবৰটিও হৈছে অসমত সম্পূৰ্ণৰূপে গোমাংস বিক্ৰী বন্ধ হ'ব লাগে, নহ'লে সংঘাত বাঢ়িব। এই দাবী এটা মুছলিম সংগঠনৰ। অসমত সম্পূৰ্ণৰূপে গোমাংস বিক্ৰী বন্ধ হ'ব লাগে, কাৰণ চৰকাৰে গো হত্যাৰ ওপৰত যি নতুন বিধেয়ক উত্থাপন কৰিছে ইয়াৰ জৰিয়তে সমাজত সাম্প্ৰদায়িকতা বৃদ্ধি পাব, যাৰ বাবে অসমত সম্পূৰ্ণৰূপে গো হত্যা বন্ধৰ লগতে গোমাংস বিক্ৰী বন্ধ হ'ব লাগে। এই দাবীৰে কাছাৰ জিলা উপায়ুক্তৰ যোগেদি মুখ্যমন্ত্ৰীৰ উদ্দেশ্যে এখন স্মাৰক পত্ৰ প্ৰদান কৰিলে শিলচৰৰ মধুৰবন্দ ইউথ কাউন্সিল নামৰ এটা মুছলিম সংগঠনে। গো হত্যা ৰোধ কৰাৰ বাবে অসম চৰকাৰে এখন নতুন বিধেয়ক বিধানসভাত উত্থাপন কৰিছে, যি আইন অনুযায়ী কোনো মন্দিৰৰ 5 কিলোমিটাৰ ভিতৰত গো হত্যা বা গোমাংস বিক্ৰী সম্পূৰ্ণৰূপে নিষিদ্ধ। এই বিধেয়কখন সদনত উত্থাপিত হোৱাৰ পিছত অসমৰ ৰাজনীতি আৰু গৰম হৈ উঠিছে। ইয়াৰ মাজতে বিধেয়কখনৰ সমৰ্থন জনাই অসমত সম্পূৰ্ণৰূপে গোমাংস বিক্ৰী নিষিদ্ধ কৰাৰ দাবী জনালে শিলচৰৰ মধুৰবন্দ ইউথ কাউন্সিল নামৰ এটা মুছলিম সংগঠনে। সংগঠনটোৱে কয় যে গুৰুলৈ অসমত আৰু ৰাজনীতি নকৰি গোমাংস বিক্ৰী অসমত সম্পূৰ্ণৰূপে নিষিদ্ধ হ'ব লাগে, কাৰণ চৰকাৰে যি নতুন বিল আনিব খুজিছে ইয়াৰ জৰিয়তে সমাজত হিন্দু মুছলমানৰ মাজত আৰু বিভাজন সৃষ্টি হ'ব। যদি কোনোবাই মন্দিৰৰ 5 কিলোমিটাৰ ভিতৰত গোমাংস খায় আৰু এই মাংসৰ অৱশিষ্ট বস্তুবিলাক কোনো জন্তুৱে যদি কোনো মন্দিৰৰ চৌহদত লৈ ৰাখি দিয়ে তেনেহ'লে পুনৰ সমাজত দুটা গোষ্ঠীৰ মাজত সংঘৰ্ষ হোৱাৰ সম্ভাৱনা বাঢ়ি যাব, যাৰ বাবে এই গোমাংস বিক্ৰী অসমত সম্পূৰ্ণৰূপে বন্ধ কৰি দিয়া উচিত। এই দাবীৰে সংগঠনটোৰ কৰ্মকৰ্তাসকলে আজি কাছাৰৰ জিলা উপায়ুক্তৰ ওচৰত এখন স্মাৰক পত্ৰ প্ৰদান কৰে। লগতে তেওঁলোকে কয় যে গুৰুলৈ ৰাজনীতি বন্ধ কৰি মূল্যবৃদ্ধি কেনেকৈ নিয়ন্ত্ৰণ কৰিব পৰা যায় ইয়াৰ ওপৰত আলোচনা কৰক চৰকাৰে। বন্ধুসকল তাৰপিছত 3 নম্বৰ খবৰটো জনাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট, যদি এতিয়ালৈকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। বন্ধুসকল তাৰপিছৰ খবৰটি হৈছে মূল্যবৃদ্ধিৰ বিৰুদ্ধে কংগ্ৰেছৰ প্ৰতিবাদ। অসম কংগ্ৰেছৰ মহিলা মৰ্চাৰ উদ্যোগত মূল্যবৃদ্ধিৰ বিৰুদ্ধে প্ৰতিবাদ। ৰাজ্যত মূল্যবৃদ্ধিৰ ক্ষেত্ৰত বিজেপি চৰকাৰে নিষ্ক্ৰিয় ভূমিকা গ্ৰহণ কৰাৰ অভিযোগ কংগ্ৰেছৰ মহিলা মৰ্চাৰ। প্ৰতিবাদী মহিলা কংগ্ৰেছৰ সদস্যসকলে ৰাজীৱ ভৱনৰ পৰা ফাঁচী বজাৰলৈ যোৱাৰ কথা আছিল যদিও এই অনুমতি প্ৰদান নকৰিলে প্ৰশাসনে। ৰাজীৱ ভৱনতে আবদ্ধ কৰি ৰাখিলে প্ৰতিবাদকাৰীসকলক। ফলস্বৰূপে ৰাজীৱ ভৱনতে সাব্যস্ত কৰিলে প্ৰতিবাদ। প্ৰতিবাদী কংগ্ৰেছীসকলে শীঘ্ৰে মূল্যবৃদ্ধি ৰোধ কৰিবলৈ দাবী জনাইছে। ৰাজ্যত অত্যাৱশ্যকীয় সামগ্ৰীৰ লগতে ইন্ধনজাতীয় সামগ্ৰীৰ অত্যাধিক মূল্যবৃদ্ধিয়ে জনসাধাৰণক জুৰুলা কৰিছে বুলিও উল্লেখ কৰিছে কংগ্ৰেছৰ মহিলা মৰ্চাৰ সদস্যসকলে। বন্ধুসকল তাৰপিছৰ খবৰটিও হৈছে
অসমত বৃদ্ধি পাই আছে কৰোনাত আক্ৰান্ত হোৱা আৰু মৃত্যু হোৱা লোকৰ সংখ্যা। অসমত বিগত 24 ঘণ্টাত নতুনকৈ পুনৰ 2046 গৰাকী লোক আক্ৰান্ত হৈছে মহামাৰী কোভিড-19ত। অসমত বিগত 24 ঘণ্টাত 1,32,557 গৰাকী লোকৰ কোভিড টেষ্ট সম্পন্ন কৰা হৈছিল আৰু ইয়াৰে ভিতৰত 2046 গৰাকী লোকৰ কোভিড-19 পজিটিভ ধৰা পৰে আৰু অসমত বিগত 24 ঘণ্টাত কৰোনাত আক্ৰান্ত হৈ 22 গৰাকী লোকৰ মৃত্যু হৈছে। বন্ধুসকল, তাৰপিছৰ খবৰটি হৈছে গুৱাহাটীবাসীলৈ সুখবৰ। এতিয়াৰ পৰা অনলাইনত পাব সুৰা। গুৱাহাটীবাসীলৈ সুখবৰ। এতিয়াৰ পৰা অনলাইনত পাব সুৰা। উত্তৰ পূবৰ দুৱাৰমুখ গুৱাহাটী মহানগৰীত 2 এদিনতে উপলব্ধ হ'ব অনলাইন যোগে সুৰা। উচ্চতম ন্যায়ালয় আৰু মাদ্ৰাছ উচ্চ ন্যায়ালয়ৰ নিৰ্দেশৰ প্ৰতি সন্মান জনাই এই সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে। অৱশ্যে আৰম্ভণিতে কেৱল 1 মাহৰ বাবে প্ৰথমে পৰীক্ষামূলকভাৱে আৰম্ভ হ'ব এই অনলাইন সুৰা যোগান পদ্ধতি। পিছলৈ এই ব্যৱস্থা বহুল হ'ব পাৰে ৰাজ্য চৰকাৰে। বৰ্তমানে কেৱল গুৱাহাটী পৌৰ নিগমৰ অধীনৰ অঞ্চলতহে অনলাইন যোগে সুৰা যোগান ধৰা হ'ব। স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত আৰু পীযুষ হাজৰিকাই এক সংবাদমেল যোগে এই কথা ঘোষণা কৰে। কোভিডৰ ভয়ংকৰ পৰিস্থিতিৰ বাবেই এই সিদ্ধান্ত গ্ৰহণ কৰিছে, কিয়নো সন্ধিয়াৰ সময়ত সুৰাৰ বিপণীৰ সন্মুখত অতিমাত্ৰা ভিৰ হোৱাৰ প্ৰতি লক্ষ্য ৰাখিয়েই এই সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে। বন্ধুসকল, তাৰপিছৰ খবৰটি হৈছে গাহৰি ভগৱান বিষ্ণুৰ অৱতাৰ, গতিকে অসমত গাহৰি নিষিদ্ধ কৰিব লাগে, এই দাবী সাংসদ আব্দুল খালেকৰ। বুধবাৰে পশুধন সুৰক্ষা বিধেয়কক লৈ সংবাদমেল সম্বোধন কৰিছিল কংগ্ৰেছৰ সাংসদ আব্দুল খালেকে। সংবাদমেলত খালেকে এই বিধেয়ক সম্পৰ্কে কয় যে বাজেট অধিৱেশনৰ প্ৰথম দিনা বিধেয়কখন উত্থাপন নকৰাকৈ থাকিব পাৰিলেহেঁতেন বিজেপিয়ে, কিন্তু সন্মুখত ইছলাম ধৰ্মী লোকৰ ঈদক লৈ চৰকাৰে প্ৰথম দিনা এই বিধেয়ক অনা বুলি দাবী কৰে সাংসদগৰাকীয়ে। বিধেয়কখনত পশু বিক্ৰী আৰু পশু পৰিবহণ এই 2 বিষয় আছে। ইয়াৰ পৰিবহণ ব্যৱস্থাৰ জৰিয়তে চৰকাৰখনে ভৱিষ্যতৰ দিনত বৃহৎ সিন্ডিকেট কৰাৰ আশংকা প্ৰকাশ কৰা সাংসদ আব্দুল খালেকে। RSS বিজেপিৰ এজেণ্ডা অনুসৰি গো হত্যা বন্ধ কৰিব লাগে ভাৰতত, কিন্তু এই বিধেয়কত এয়া নাই। বিপৰীতে মাছ নহয়, জিজি কৰাৰ লক্ষ্য চৰকাৰৰ। যেনেকৈ ধৰ্মীয় স্থানৰ অন্তৰ্গত 5 কিলোমিটাৰ এলেকাত বিক্ৰী নহ'ব গো মাংস, সাংসদগৰাকীৰ দাবী গো হত্যা বন্ধ কৰিব বিচাৰিলে আমাৰ একো ক'ব লগা নাই। ধৰ্মীয় স্থানৰ পৰা 1 বৰ্গ কিলোমিটাৰলৈকে গো মাংস বিক্ৰী নকৰিলে আমাৰ কোনো আপত্তি নাই, কিন্তু বিপৰীতে 5 বৰ্গ কিলোমিটাৰত বন্ধ হ'লে অৰ্থনীতিৰ লগতে অন্যান্য সকলো ক্ষেত্ৰত প্ৰভাৱ পৰিব বুলি দাবী কৰে সাংসদ আব্দুল খালেকে। এই ক্ষেত্ৰত ৰাজ্যত মদ নিষিদ্ধৰ বাবে বিল অনাৰ দাবী সাংসদগৰাকীৰ। সাংসদ খালেকে কয় যে বিষ্ণুৰ অৱতাৰ মাছ গাহৰি, যদি হিন্দু ধৰ্মৰ বাবে গো হত্যা কৰিব নোৱাৰি তেন্তে মাছ আৰু গাহৰি বিষ্ণুৰ অৱতাৰ, কিন্তু ইয়াক কিয় হত্যা কৰা হয়? এই ক্ষেত্ৰত গাহৰি হত্যা বন্ধ কৰাৰ দাবী সাংসদগৰাকীৰ। খালেকৰ মতে চৰকাৰখনে সাম্প্ৰদায়িকতাৰ বীজ ৰোপণ কৰিছে। তেওঁ এনে আচৰণ বন্ধ কৰাৰ দাবী জনাই ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক। বন্ধুসকল, তাৰপিছৰ খবৰটি হৈছে চৰকাৰী চাকৰিয়ালৰ বাবে ডাঙৰ খবৰ। মোদী চৰকাৰে দিলে ডাঙৰ উপহাৰ। কৰোনাৰ সংকটৰ মাজতে মোদী চৰকাৰে কেন্দ্ৰীয় কৰ্মচাৰীসকললৈ আগবঢ়াইছে ডাঙৰ উপহাৰ। কেন্দ্ৰীয় কেবিনেটৰ বৈঠকত কেন্দ্ৰীয় কৰ্মচাৰীৰ ডিয়াৰনেছ এলাউন্সৰ ওপৰত থকা নিষেধাজ্ঞা আঁতৰোৱাৰ সিদ্ধান্ত লোৱা হৈছে। কেবিনেটে কেন্দ্ৰীয় কৰ্মচাৰীৰ ডিয়াৰনেছ এলাউন্সৰ 17% পৰা বৃদ্ধি কৰি 28% কৰিছে, অৰ্থাৎ 11% বৃদ্ধি পালে দিয়ে। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অধ্যক্ষতাত বুধবাৰে অনুষ্ঠিত কেবিনেট বৈঠকত এই সিদ্ধান্ত লোৱা হয়। সংবাদমেলৰ জৰিয়তে কেন্দ্ৰীয় মন্ত্ৰী অনুৰাগ ঠাকুৰে কেবিনেটত লোৱা সিদ্ধান্তৰ কথা সদৰি কৰে। তেওঁ কয় যে ইয়াৰ বাবে মুঠ বাজেট 34,000 কোটি টকালৈ থাকিব। এই সিদ্ধান্ত জুলাইৰ পৰা কাৰ্যকৰী হ'ব। আপোনাৰ দৰমহা কিমান বাঢ়িব সেয়া জানিবলৈ আপোনাৰ বেচিক চেলাৰী চাব লাগিব। লগতে ইয়াৰ পিছত নিজৰ বৰ্তমানৰ ডিএ পৰীক্ষা কৰক। বৰ্তমান এয়া 17%, যিটো বৃদ্ধি কৰি 28% কৰা হৈছে। সেয়েহে কেন্দ্ৰীয় চৰকাৰৰ এজন কৰ্মচাৰীৰ ডিএ 1 জুলাই 2021 পৰা তেওঁলোকৰ মূল দৰমহাৰ 11% বৃদ্ধি হ'ব। একেই সূত্ৰ ডিআৰ গণনাৰ ক্ষেত্ৰত প্ৰযোজ্য হ'ব। বন্ধুসকল, তাৰপিছৰ খবৰটি হৈছে পাকিস্তানত ভয়ংকৰ বিস্ফোৰণত মৃত্যু হ'ল 9 গৰাকী চীনা নাগৰিকৰ। ঘটনা লুকুৱাৰ চেষ্টা পাকিস্তান চৰকাৰৰ। চীন আৰু পাকিস্তানৰ মাজত কূটনৈতিক মিত্ৰতাৰ মাজতে পাকিস্তানত এখন বাছৰ বিস্ফোৰণত নিহত হ'ল 9 গৰাকী চীনা নাগৰিক। পাকিস্তানৰ উত্তৰ অঞ্চলৰ খাইবাৰ পাখতুনখোৱা প্ৰদেশত বুধবাৰে পুৱা এখন বাছত হোৱা বিস্ফোৰণত 13 গৰাকী লোক নিহত হয়। তেওঁলোকৰ ভিতৰত 9 জন চীনা নাগৰিক। ঘটনাটোত আন বহুতো লোক আহত হৈছিল। স্থানীয় সময় অনুসৰি পুৱা 7:30 দুৰ্ঘটনাটো সংঘটিত হৈছিল।
বাছখনে উক্ত লোকসকলক ওচৰৰ দাসু জলবিদ্যুৎ প্ৰকল্পলৈ লৈ গৈ আছিল। দাসু জলবিদ্যুৎ প্ৰকল্প হৈছে চীন পাকিস্তান অৰ্থনৈতিক কৰিডৰ চমুকৈ CPECৰ এক প্ৰকল্প। তাত কেইবা বছৰ ধৰি বহুতো চীনা অভিযন্তা আৰু পাকিস্তানী শ্ৰমিকে কাম কৰি আছে। কিন্তু বোমা বিস্ফোৰণৰ ঘটনাক গাপ দিব বিচাৰি পাকিস্তানে এক দুৰ্ঘটনা বুলি প্ৰচাৰ চলাইছিল যদিও চীনা দূতাবাসে ইয়াক বোমা আক্ৰমণ বুলি নিশ্চিতি দিয়ে। এতিয়াও এয়া বোমা নে গেছ লিকৰ বাবে হোৱা বিস্ফোৰণ তাক লৈ পাকিস্তান চৰকাৰ নিশ্চিত নহয়। আনহাতে এই ঘটনাক লৈ চীনা বিদেশ মন্ত্ৰালয়ৰ মুখপাত্ৰ জাও লিজেনে উদ্বেগ প্ৰকাশ কৰে। তেওঁ প্ৰধানমন্ত্ৰী ইমৰান খানক এই ক্ষেত্ৰত উচিত তদন্ত কৰাৰ আহ্বান জনায়। উল্লেখযোগ্য যে চীনা চৰকাৰৰে পাকিস্তান চৰকাৰৰ মিত্ৰতাক লৈ দেশখনৰ বহু সংখ্যক নাগৰিকৰ সন্মতি নাই। কেইমাহমান আগেয়ে চীনা ৰাষ্ট্ৰদূতক লক্ষ্য কৰি পাকিস্তানৰ এখন হোটেলত বোমা বিস্ফোৰণ ঘটাইছিল বিদ্ৰোহীয়ে। বন্ধুসকল, তাৰ পিছৰ খবৰটিও হৈছে কৃষকে পুনৰ আৰম্ভ কৰিব প্ৰতিবাদ। কৃষকে সংসদ ভৱনৰ আগত গৈ প্ৰতিবাদ সাব্যস্ত কৰিব নতুন কৃষি আইনৰ বিৰুদ্ধে। কৃষকসকলে 2020 চনৰ নৱেম্বৰৰ পৰা কেন্দ্ৰীয় চৰকাৰৰ নতুন কৃষি আইনৰ বিৰুদ্ধে ৰাষ্ট্ৰীয় ৰাজধানী নতুন দিল্লীৰ সীমান্তত প্ৰতিবাদ কৰি আহিছে। প্ৰায় 8 মাহ ধৰি কৃষি আইনৰ বিৰুদ্ধে হোৱা আন্দোলনৰ মাজতে কৃষক নেতা ৰাকেশ টিকাইতে ঘোষণা কৰিছে যে গ্ৰীষ্মকালীন অধিৱেশনৰ সময়ত সংসদ ভৱনৰ সন্মুখত নতুন কৃষি আইনৰ বিৰুদ্ধে তেওঁলোকে প্ৰতিবাদ কৰিব। বিকেট নেতা ৰাকেশ টিকাইতে কৈছিল যে 200 জন কৃষকে বাটযোগে সংসদ ভৱনলৈ যাব আৰু সংসদৰ বাহিৰত প্ৰতিবাদ সাব্যস্ত কৰিব। তেওঁলোকে শান্তিপূৰ্ণভাৱে প্ৰতিবাদ কৰিব। কৃষকসকলে দিল্লী সীমান্তত আন্দোলন কৰি থকাক লৈ কৃষক নেতা ৰাকেশ টিকাইতৰ কোনো ৰাজনৈতিক অভিপ্সা আছে নেকি বুলি সোধা প্ৰশ্নক তেওঁ অস্বীকাৰ কৰি কয় যে 2022 চনত উত্তৰ প্ৰদেশ বিধানসভা নিৰ্বাচনত তেওঁ প্ৰতিদ্বন্দ্বিতা নকৰে, কিন্তু শাসনাধীষ্ঠ চৰকাৰক অসুবিধাত পেলাব।